हेलो एवरीवन, गुड इवनिंग। আপোনালোক সকলোকে মোৰ চেনেললৈ পুনৰবাৰ স্বাগতম জনাইছো। যেতিয়া ৰাতিপুৱা ভিডিঅটো আৰম্ভ কৰাৰ কথা আছিল, কিন্তু ৰাতিপুৱা ভিডিঅটো আৰম্ভ কৰিব নোৱাৰিলোঁ। ইটো কৰোঁতে মেলোঁতে সময় নুজুৰিলেগে, আৰু এতিয়া বাজিছে সন্ধিয়াৰ 6টা। মই ভিডিঅটো আৰম্ভ কৰিছোঁহে, আৰু আজি এইখিনি সময়ত মই কি কি কৰোঁ, কি কি নকৰোঁ দেখাই থাকিম। এতিয়া মই জাষ্ট গাটো ধুই আহিলোঁ, যিহেতু আবেলি সময়ত গা ধোৱা এটা নিয়মেই হৈ গৈছেগৈ মোৰ। গাটো ধুই আহিলোঁ। এতিয়া মই অকণমান কপাহ লৈছোঁ আৰু এইটোৰে সৈতে মুখখন চাফ কৰি লওঁ, যিহেতু সদায় কৰা হয়ে আজিও কৰি লওঁ। আৰু এইটো দি পেলাই মই যিবোৰ ৰাতিপুৱাৰ মেকআপ আছিলে মেকআপবোৰ এৰাই ল'লোঁ। মুখখন ধুই অহাৰ হৈছে যদিও সম্পূৰ্ণভাৱে সকলোখিনি এৰাই যোৱা নাই, সেইবাবে এইদৰে মই মুখখন চাফ কৰি ল'লোঁ। এয়া দেখিছেনে মুখৰ পৰা কিমান লেতেৰা ওলাইছে। আৰু এইটো যদি আপোনালোকে ইচ্ছা কৰে, মই লিংকটো দিছোঁ আগৰ ভিডিঅ'টোত, তাৰ পৰা কিনি ল'ব পাৰিব। আৰু এতিয়া মোৰ কৰিব লগা আছে একগালমান পেকিং, যিহেতু অহা কাইলৈ ঘৰত যোৱাৰ কথা আছে। পেকিং কৰিম বুলি ৰাতিপুৱাই ভাবি থৈছিলোঁ, কিন্তু পেকিংবিলাক কৰাই হোৱা নাই। বেগটো উলিয়াই থোৱা আছে, আৰু এতিয়া এইটোতে মোৰ মাহ যোৱাৰ কাপোৰ কানি সকলোবোৰ ভৰাই লওঁ। এয়া আজি মোক ই অকণ সহায় কৰি দিছে দেই, পেলাই দিয়া। আৰু এতিয়া ইয়াতে পেকিং চলিব। আৰু ধৰা, আৰু এইখন হৈছে আটাইতকৈ প্ৰয়োজনীয় বস্তু, যিহেতু ইয়াত মোৰ সকলোবোৰ নথি পত্ৰ ইয়াতে থৈ দিয়া আছে। আৰু এইখিনি মই বেগতে ভৰাই থৈছিলোঁ, কাৰণ সেইখিনি সময়ত কোনটো বস্তু ক'ত থাকে ধৰিব নাপাব, কাৰণ যিহেতু সকলোবোৰ ডক্টৰৰ প্ৰেছক্ৰিপশ্যন প্ৰয়োজন হ'ব সেইখিনি সময়ত। আৰু এইদৰে এটা ফাইলত এইদৰে যুগুত কৰি থ'লে যিকোনো মানুহে পাবলৈ সুবিধা হ'ব, সেইকাৰণে মই এই ফাইলটো ইয়াতে সোমাই দিছোঁ সকলোৱে পোৱাকৈ। তাৰপাছতে এইখিনিও লগতে লৈ লৈছোঁ, যিহেতু এইখিনিও ল'ব লগা আছিলে। আৰু এখন অৰ্ডিনেৰী বেডশ্বীট আছিলে, বেডশ্বীটখনো লৈ লৈছোঁ। তাৰপাছতে এখন টাৱাল লৈছোঁ, আৰু এখন সৰু টাৱালো লৈ লৈছোঁ লগতে। এইখন আনি থোৱা আছিলে আগতে, যিহেতু প্ৰয়োজন হ'বই পাছলৈও, সেইকাৰণে এইখনো মই লৈ লৈছোঁ। তাৰপাছতে এইখন ব্লেংকেট দেখাইছে মই আগতে, তাৰপৰা টিকলু, আৰু টিকলুৰ কাপোৰটো লৈ লৈছোঁ। লগতে মোৰ পাৰ্চটো, যিহেতু ইয়াতে সকলোবোৰ ভোটাৰ আইডি, পেন কাৰ্ড, লাইচেন্স, RC এই সকলোবোৰ আছেই। লগতে মেডিক্লেইমৰ যোনখন কাৰ্ড হয় কাৰ্ডখনো মই লৈ লৈছোঁ। আৰু এইটো মই ইয়াতে ভাল লৈছোঁ। আৰু তাৰপাছতে আহিছে কিতাপকেইখন, এইখন যিহেতু পঢ়ি পেলাই অকণমান বাকী আছে সেইকাৰণে এইখন লৈছোঁ, আৰু এইখনো লৈ লৈছোঁ লগতে। তাৰপৰা ছেকেণ্ডত আহিছে মোৰ মেডিচিনৰ বক্সটো, এয়া। আৰু এইটো দেখাইছোঁ ষ্ট্ৰেছ মাৰ্কৰ কাৰণে এইটো লৈছোঁ। আৰু এতিয়া আহিছোঁ মই মোৰ গডৰেজৰ পাৰ্টলৈ, যিহেতু ইয়াৰ পৰাও
অলপমান কাপোৰ ল'ব লগা আছে, সেইকাৰণে এতিয়া মই গডৰেজটো খুলি পেলাই কাপোৰখিনি till I get up. Time is barely on our side. I don't wanna waste what's left. The storms we chase are leading up. আৰু এতিয়া আটাইতকৈ প্ৰয়োজনীয় কামটো হৈছে চাবি। চাবিটো কিয় দেখাইছো আপোনালোকে যদি ভিডিঅ'টো চাই থাকে গম পাই যাব, যিহেতু মাহঁতে কোৱাৰ মতে ঘৰত যিমানবোৰ তলাচাবি মাৰি থৈছিলোঁ মই, আৰু সেইখিনি মই মোৰ হাতেৰে খুলি থৈ যাব লাগিব, সেইকাৰণে এতিয়া মই এইখিনি লৈ লৈছোঁ আৰু মই খুলি দিম। তাৰপাছতে পেহীয়ে সেইবোৰ বন্ধ কৰি দিব আকৌ। এতিয়া ইয়াতে নাম্বাৰ আছে কিন্তু নাম্বাৰটো পাহৰিয়ে গ'লোঁ যিহেতু বহুত দিন খোলাই নাছিলোঁ। নাম্বাৰটো চেক কৰি চেক কৰি এতিয়া মোৰ তলাটো খুলিব লগা হৈছে। খুলি লৈছোঁ। তাৰপাছতে ইয়াতে মোৰ প্ৰয়োজনীয় গহনা কেইপদটো মই লগতে লৈয়ে যাওঁ। আৰু এইটো খুলি দিলোঁ, এতিয়া পেহীয়ে মাৰি দিব। এয়া সকলোখিনি খুলি দিয়া হ'ল আৰু এতিয়া এইখিনি যিহেতু মই লক নকৰোঁ সেইবাবে এইখিনি এতিয়া পেহীকে লক কৰিব দিছোঁ। ইমানেই আৰু হৈ গৈছে, পেকিঙো প্ৰায় হৈ গ'লগৈ আৰু এতিয়া প্ৰায় 8 মানেই বাজিবলৈ হ'ল। যাওঁ, মায়ে হয়তো ভাত বনাই ৰেডি কৰিলে আৰু আজি আহি আছে মিষ্টাৰ, যিটো তেওঁৰ লগতে মই অহা কাইলৈ ঘৰলৈ যামগৈ। আৰু আজি বৰ ভিডিঅ'টো বেছি দীঘল নকৰোঁগৈ, আজি আপোনালোকক দেখাব লগাখিনি দেখালোঁ, কি কি ল'লোঁ আৰু যোৱাৰ আগতে কি কি নিয়ম আছিলে সেইখিনি কৈ দেখালোঁ। তেতিয়াহ'লে আজিৰ ভিডিঅ' মানে সামৰণি মাৰিছোঁ। যদি ভাল লাগিলে মোৰ এই কামখিনি তেতিয়াহ'লে লাইক কৰিব, কমেণ্ট কৰিব আৰু মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব। বাই বাই।